নমস্কার আন্তরিক স্বাগতম জানাইছো আপোনালোক সকলোকে অসম কম্পিটিটিভ এক্সামৰ আন এটা নতুন ভিডিও লৈ আমি আলোচনা কৰি আছো অসম কম্বাইন এক্সাম গ্রেড 3 আৰু গ্রেড 4 পোষ্টসমূহৰ কাৰণে ইম্পৰ্টেন্ট কোৱেশ্চন এনসার সো আপোনালোকে যি সকলে আমাৰ চেনেলটো এতিয়াও সাবস্ক্রাইব কৰি লোৱা নাই অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি লবলৈ নাপাহৰিব সো আমি সকলোবিলাক কোৱেশ্চন এনসার এইখন গাইডবুকৰ পৰা আলোচনা কৰিছো এইখন এখন পিডিএফ গাইডবুক এসাম কম্বাইন এক্সাম গ্রেড 3 আর গ্রেড 4 পোস্টসমূহৰ কাৰণে প্ৰস্তুত কৰা বিশেষকৈ 26000 যি ৰিকুৱায়াৰমেণ্ট পোস্ট আপোনালোকৰ ইতিমধ্যে প্ৰকাশ কৰা হৈছে সেই পোস্টসমূহৰ কাৰণে এইখন হৈছে পিডিএফ গাইডবুক আটাইকেইটা ছাবজেক্টৰ আপোনালোকে মিনিমাম 10000 কুৱেশ্যন আনসার অসমীয়াতে লাভ কৰিব ডাউনলোড লিংক ডিস্ক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব সো পলম নকৰি ভিডিঅটো আৰম্ভ কৰিছো ফাৰ্ষ্ট কুৱেশ্যন আছে আইআইটি গুৱাহাটী ৱাজ এষ্টাব্লিছ ইন দা ইয়াৰ অৰ্থাৎ আইআইটি গুৱাহাটী কেতিয়া স্থাপিত কৰা হৈছিল বা স্থাপন কৰা হৈছিল অপশ্যনসমূহ দিয়া আছে আপোনালোকে নিশ্চয় দেখা পাইছে আপোনালোক যিসমূহ কুৱেশ্যনৰ এনচাৰসমূহ জানে আপোনালোকে আমাক কমেণ্ট বক্সত কমেণ্ট কৰি যাব তেতিয়া আপোনালোকৰ এটা ৰিভিজন হৈ যাব চ' ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন বি 1994 1994 চনত গুৱাহাটী আই আই টি স্থাপন কৰা হৈছিল নেক্সট কুৱেশ্যন দিয়া আছে হুইচ অফ দ্য ফলোয়িং কনষ্টিটুৱেঞ্চি অফ এছাম লিগেষ্টিভ এছেম্বলি ৰিজাৰ্ভ ফৰ চিজিল ট্ৰাইব অৰ্থাৎ অসম বিধানসভাৰ নিম্নলিখিত কোনটো সমষ্টি অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন হয় ইয়াত চাৰিটা সমষ্টি দিয়া আছে এই চাৰিটা সমষ্টিৰ কোনটো সমষ্টিত অনুসূচিত জনজাতিৰ কাৰণে সংৰক্ষিত থাকে চ' কমেণ্ট বক্সত কমেণ্ট কৰক কাৰেক্ট এনচাৰ চ' ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন এ মাজুলী মাজুলী সমষ্টি অনুসূচিত জনজাতিৰ কাৰণে বিধানসভাত সংৰক্ষিত থাকে চ' মনত ৰাখিব বহুত গুৰুত্বপূৰ্ণ হয় নেক্সট কুৱেশ্যন দিয়া আছে ইন হুইচ চিটি দ্য ফাৰ্ষ্ট চি এন জি ষ্টেচন অৱ এছাম ইজ ইনগ্ৰেটেড অৰ্থাৎ কোনখন চহৰত অসমৰ প্ৰথম চি এন জি ষ্টেচনটো স্থাপন কৰা হৈছিল বা অপ্ৰত্যাশিত ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন চি চৰি অপশ্যন ডি যোৰহাট যোৰহাটত প্ৰথমবাৰৰ বাবে চি এন জি ষ্টেচন স্থাপন কৰা হৈছিল চ' নেক্সট কুৱেশ্যন দিয়া আছে দ্য দেওথনি ডেন্স ইজ এছ'চিয়েটেড উইথ দ্য ৱৰশ্বিপ অফ হুইচ গুডেচ অৰ্থাৎ দেওথনি নৃত্য কোন দেৱীৰ উপাসনাৰ সৈতে সম্পৰ্কিত চ' অপশ্যন চাৰিটা দিয়া আছে ইয়াৰ পৰা কাৰেক্ট এনচাৰটো কমেণ্ট কৰক ইয়াৰে কাৰেক্ট এনচাৰ হৈছে অপশ্যন এ মনসা অৰ্থাৎ মনসাৰ সৈতে দেওথনি নৃত্যটো সম্পৰ্কিত হয় নেক্সট কুৱেশ্যন দিয়া আছে হু এষ্টাব্লিছ দ্য কোচ ডাইনেষ্টি কোচ ৰাজবংশ কোনে প্ৰতিষ্ঠা কৰিছিল অপশ্যন চাৰিটা চাই লওক আৰু কাৰেক্ট এনচাৰটো জল্দি কমেণ্ট কৰক যিহেতু ভিডিঅ'টো প্ৰিমিয়াৰ হৈছে আপোনালোকৰ ৰিভিজন এটা হৈ যাব আপোনালোকৰ প্ৰত্যেকটো কুৱেশ্যনৰ এনচাৰটো ভুল হওক শুদ্ধ হওক যিটো আপোনালোকে ভাবে কমেণ্ট কৰক তাৰপাছত কাৰেক্ট এনচাৰটো চাওক তেতিয়া আপোনালোকৰ ফুল্লি ৰিভিজন হৈ যাব আৰু মনত থাকিব চ' কাৰেক্ট এনচাৰ হৈছে অপশ্যন বি বিশ্ব সিংহাই কোচ ৰাজবংশ প্ৰতিষ্ঠা কৰিছিল নেক্সট কুৱেশ্যন দিয়া আছে হিমা দাস ইজ অলছ' নোন এজ বাই দ্য নিকনেম অফ অৰ্থাৎ হিমা দাসৰ আন এটা নাম নিকনেম কি অপশ্যন চাৰিটা চাই লওক কাৰেক্ট এনচাৰ কমেণ্ট কৰক জল্দি চ' ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন বি হিমা দাসক ডিহিং এক্সপ্ৰেছ বুলি জনা যায় অৰ্থাৎ হিমা দাসৰ এটা নিকনেম হৈছে চৰি থিং এক্সপ্ৰেছ ডিহিং এক্সপ্ৰেছ নহয় থিং এক্সপ্ৰেছ বুলি জনা যায় হিমা দাসক কাৰেক্ট এনচাৰ অপশ্যন বি নেক্সট কুৱেশ্যন দিয়া আছে ইন এছামিজ কেলেণ্ডাৰ হুইচ মান্থ হেভ 32 ডেজ অৰ্থাৎ অসমীয়া কোনটো মাহত 32 দিন থাকে অসমীয়া বৰ্ষৰ অপশ্যন চাৰিটা চাই লওক আৰু কাৰেক্ট এনচাৰ কমেণ্ট কৰক চ' অপশ্যনসমূহৰ পৰা কাৰেক্ট এনচাৰ হৈছে অপশ্যন চি অৰ্থাৎ আহাৰ মাহটোত 32টা দিন থাকে অসমীয়া আহাৰ মাহটোত 32টা দিন থাকে মনত ৰাখিব চ' নেক্সট কুৱেশ্যন দিয়া আছে দ্য এনচিয়েণ্ট মহাভৈৰৱ টেম্পল ইজ লোকেটেড ইন হুইচ চিটি প্ৰাচীন মহাভৈৰৱ মন্দিৰ কোনখন চহৰত অৱস্থিত কাৰেক্ট এনচাৰ কমেণ্ট কৰক চ' অপশ্যনসমূহৰ পৰা কাৰেক্ট এনচাৰ অপশ্যন বি তেজপুৰ চ' আপোনালোকে যদি আমাৰ কুৱেশ্যন এনচাৰসমূহ ভিডিঅ'সমূহ চাই ভাল পাইছে নিশ্চয় লাইক এটা কৰি দিব আপোনালোকৰ এটা এটা লাইকে আমাক আন এটা ভিডিঅ' প্ৰস্তুত কৰাত সহায় কৰে লগতে আপোনালোকে যদি পিডিএফখন ডাউনলোড কৰি ল'ব খোজে পিডিএফ ডাউনলোড লিংক ডিচক্ৰিপশ্যন বক্সত দিয়া আছে য'ত আপোনালোকে মিনিমাম 7000 কুৱেশ্যন এনচাৰ লাভ কৰিব চ' নেক্সট কুৱেশ্যন দিয়া আছে ইন হুইচ ইয়াৰ কটন কলেজ ৱাজ এষ্টাব্লিছ কোন বছৰত কটন মহাবিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল বৰ্তমান কটন ইউনিভাৰ্চিটি কিন্তু পোনপ্ৰথমবাৰৰ বাবে যিহেতু কটন মহাবিদ্যালয় আছিল কেতিয়া স্থাপন কৰা হৈছিল কটন মহাবিদ্যালয় কাৰেক্ট এনচাৰ ইয়াৰে অপশ্যন বি হ'ব 1901 চনত কটন কলেজ স্থাপন কৰা হৈছিল আৰু গুৱাহাটী বিশ্ববিদ্যালয় কেতিয়া স্থাপন কৰা হৈছিল গুৱাহাটী বিশ্ববিদ্যালয় 1948 চনত স্থাপন কৰা হৈছিল অৰ্থাৎ ভাৰত স্বাধীন হোৱাৰ এবছৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল মনত ৰাখিব তেনেদৰে আপোনালোকৰ মনত ৰখাত সহায় হ'ব চ' নেক্সট কুৱেশ্যন দিয়া আছে
How many maximum members are elected from Assam for Rajya Sabha? অর্থাৎ রাজ্য সভার বাবে অসমৰ পৰা সৰ্বাধিক কিমানজন সদস্য নিৰ্বাচিত হৈছে বা নিৰ্বাচিত হয়? So ইয়াৰ কৰেক্ট আনসার অপচন বি হয় 7খন বা 7জন সদস্য আপোনাৰ নিৰ্বাচিত হয় রাজ্য সভাৰ বাবে অসমৰ পৰা। Next question দিয়া আছে, which politician is also known as Iron Man of Assam? কোনজন ৰাজনীতিবিদক অসমৰ লৌহ পুৰুষ বুলি জনা যায়? ইম্পৰ্টেণ্ট কুৱেশ্যন, এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকৰ প্ৰায়ে আহি থাকে কম্পিটিটিভ এক্সামবিলাকত। চ' ইয়াৰে কাৰেক্ট আনচাৰ অপশ্যন চি, বিষ্ণুৰাম মেধিক অসমৰ লৌহ পুৰুষ বুলি কোৱা হয়, আইৰণ মেন অফ এছাম বুলি কোৱা হয় বিষ্ণুৰাম মেধিক, কাৰেক্ট আনচাৰ অপশ্যন চি। চ' নেক্সট কুৱেশ্যন দিয়া আছে, এভৰি ইয়াৰ বীৰ চিলাৰাই দিৱস ইজ চেলিব্ৰেটেড অন, অৰ্থাৎ প্ৰতি বছৰে বীৰ চিলাৰাই দিৱস কেতিয়া পালন কৰা হয়? আপোনালোকক যিকোনো দিৱস এটা তাৰিখ সুধিবই, যিকোনো ধৰণৰ কম্পিটিটিভ এক্সাম নহওক কিয়, গ্ৰেড থ্ৰী হ'ব পাৰে, গ্ৰেড ফ'ৰ হ'ব পাৰে, যিকোনো এটা দিৱস কেতিয়া পালন কৰা হয় আপোনালোকক সুধিবই। চ' বহুত গুৰুত্বপূৰ্ণ হয় এনেকুৱা ধৰণৰ কুৱেশ্যন এনচাৰ। কাৰেক্ট এনচাৰ অপশ্যন এ, 9 ফেব্ৰুৱাৰী তাৰিখে বীৰ চিলাৰাই দিৱস হিচাপে পালন কৰা হয় প্ৰতি বছৰে। চ' নেক্সট কুৱেশ্যন দিয়া আছে, হুইচ ওৱান ইজ দ্য লাৰ্জেষ্ট ট্ৰিবিউটাৰী অফ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ, অৰ্থাৎ ব্ৰহ্মপুত্ৰ নদীৰ আটাইতকৈ ডাঙৰ উপনদী কোনটো সুধিছে? অপশ্যনসমূহৰ পৰা কাৰেক্ট এনচাৰটো কমেণ্ট কৰক জল্ডি। চ' কাৰেক্ট এনচাৰ অপশ্যন এ, সোৱণশিৰি বা সোৱণশিৰি হৈছে আটাইতকৈ ডাঙৰ উপনদী ব্ৰহ্মপুত্ৰ নদীৰ। চ' PDF ডাউনলোডিং ডিচিশ্যন বক্সত দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু মোবাইলতে পঢ়িব পাৰিব আটাইকেইটা বিষয়ৰ কুৱেশ্যন এনচাৰসমূহ মোবাইলতে পঢ়িব পাৰিব। চ' নেক্সট কুৱেশ্যন দিয়া আছে, অন 12 জানুৱাৰী 2021 হুইচ ওৱান হেজ বিন ফৰ্মেলি ডিক্লেয়াৰ্ড এজ এ নিউ ডিষ্ট্ৰিক্ট অফ এছাম, অৰ্থাৎ 2012 চনৰ 12 জানুৱাৰীত কোনখন ডিষ্ট্ৰিক্টক নতুন জিলা হিচাপে ঘোষণা কৰা হৈছে অসমৰ? অপশ্যনসমূহ চাই লওক। চ' ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন বি, বজালি। বজালি জিলাক 2021 চনৰ 12 জানুৱাৰী তাৰিখে চৰকাৰীভাৱে নতুন ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা কৰা হৈছিল, মনত ৰাখিব। চ' নেক্সট কুৱেশ্যন আছে, ইন এডিশ্যন টু এছামিজ হুইচ আদাৰ লেংগুৱেজ ফ্ৰম দ্য ষ্টেট ইজ ইনক্লুড ইন দ্য 8th ছিডিউল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন, অৰ্থাৎ ভাৰতীয় সংবিধানৰ 8টা অনুসূচিত ৰাজ্যৰ আন কোনটো ভাষা অন্তৰ্ভুক্ত কৰা হৈছে সেইটো অসমৰ উপৰিও, অৰ্থাৎ অসমৰ উপৰিও ভাৰতীয় সংবিধানৰ 8টা অনুসূচিত ৰাজ্যৰ কোনটো ভাষা অন্তৰ্ভুক্ত কৰা হৈছে? চ' ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন ডি হয়, বড়ো, অৰ্থাৎ অসমৰ উপৰিও ভাৰতত যি 8টা অনুসূচিত ৰাজ্য আছে ভাৰতৰ, তাতে বড়ো ভাষাটো অন্তৰ্ভুক্ত কৰা হৈছে। নেক্সট কুৱেশ্যন দিয়া আছে, হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট ডু নট শ্বেয়াৰ বৰ্ডাৰ্ছ উইথ ভূটান, অৰ্থাৎ নিম্নলিখিত কোনখন জিলাই ভূটানৰ সৈতে সীমা ভাগ বতৰা নকৰে? অপশ্যনসমূহৰ পৰা কাৰেক্ট এনচাৰ জল্ডি কমেণ্ট কৰক। চ' ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন বি, বঙাইগাঁও ডিষ্ট্ৰিক্ট। বঙাইগাঁও ডিষ্ট্ৰিক্টে ভূটানৰ সৈতে সীমা ভাগ বতৰা নকৰে। নেক্সট কুৱেশ্যন দিয়া আছে, হু ইজ দ্য ফাউণ্ডাৰ অফ দ্য এছামিজ ডেইলি ইংলিছ নিউজ পেপাৰ দ্য এছাম ট্ৰিবিউন, অৰ্থাৎ এছাম ট্ৰিবিউনৰ প্ৰতিষ্ঠাপক কোন আছিল? ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন বি, ৰাধা গোবিন্দ বৰুৱা আছিল প্ৰথম অসমীয়া ইংলিছ নিউজ পেপাৰ, অৰ্থাৎ অসমৰ প্ৰথম ইংলিছ নিউজ পেপাৰ দ্য এছাম ট্ৰিবিউনৰ প্ৰতিষ্ঠাপক আছিল ৰাধা গোবিন্দ বৰা। নেক্সট কুৱেশ্যন দিয়া আছে, ফখৰুদ্দিন আলি আহমেদ ৱাজ দ্য ডেজ প্ৰেচিডেণ্ট অফ ইণ্ডিয়া, অৰ্থাৎ ফখৰুদ্দিন আলি আহমেদ ভাৰতৰ কিমানতম ৰাষ্ট্ৰপতি আছিল? চ' ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন বি, 5নম্বৰ ৰাষ্ট্ৰপতি আছিল ফখৰুদ্দিন আলি আহমেদ, ভাৰতৰ 5নম্বৰ ৰাষ্ট্ৰপতি আছিল। নেক্সট কুৱেশ্যন দিয়া আছে, হু ৱাজ দ্য ফাৰ্ষ্ট এছামিজ টু গেট অৰ্জুন এৱাৰ্ড, অৰ্থাৎ অৰ্জুন বঁটা লাভ কৰা প্ৰথমজন অসমী বা অসমীয়া কোন আছিল? চ' ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন চি, ভোগেশ্বৰী বৰুৱা আছিল অসমৰ প্ৰথমজন অৰ্জুন বঁটা লাভ কৰা অসমীয়া। নেক্সট শেষৰটো কুৱেশ্যন আজিৰ মোক টেষ্টৰ, ইন হুইচ ইয়াৰ কাজিৰঙা ৱাজ ডিক্লেয়াৰ এ ৱৰ্ল্ড হেৰিটেজ চাইট বাই ইউনেস্কো, অৰ্থাৎ কোন বছৰত ইউনেস্কোৰ দ্বাৰা কাজিৰঙাক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিল? এই কুৱেশ্যনটো আমি বাৰম্বাৰ বিভিন্ন ভিডিঅ'ত আলোচনা কৰি আহিছোঁ, গতিকে ইয়াৰে কাৰেক্ট এনচাৰটো আপোনালোকে আমাক কমেণ্ট বক্সত প্ৰতিজন ভিউৱাৰ্ছে কমেণ্ট কৰিব। লগতে আপোনালোকে আগলৈ মোক টেষ্টসমূহ পাই থাকিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰক আৰু জল্দি আপোনালোকে আমাক 50K ছাবস্ক্রাইবাৰ কৰি দিয়ক, মাত্ৰ কেইটামান ছাবস্ক্রাইবাৰ বাকী আছে। লগতে আপোনালোকে ভিডিঅ'সমূহ চাই কেনে পাইছে জনাবলৈ নাপাহৰিব। আনহাতে PDF ফাইল ডাউনলোড কৰিবৰ কাৰণে ডিচক্ৰিপশ্যন বক্সত লিংক দিয়া আছে, সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। ধন্যবাদ।